মহশজানৰ বিষয়ে আপোনালোকে জানিব বিচাৰে নেকি যদি জানিব বিচাৰে আলোচনা কৰোঁ মহাকাশযানৰ বিষয়ে মহাকাশযান বা স্পেচ ক্ৰাফ্টৰ স্পেচ ক্ৰাফ্ট কি স্পেচ ক্ৰাফ্ট বা মহাকাশযান হৈছে মহাকাশত উৰিবৰ বাবে প্ৰস্তুত কৰা এক প্ৰকাৰৰ বাহন বা এখন গাড়ী বা এটা যন্ত্ৰ এতিয়া পইণ্ট টু যে মহাকাশযানৰ কাম কি বেলেগ মহাকাশযান বা স্ক্ৰেফ্ট স্পেচ ক্ৰাফ্টবোৰ বেলেগ বেলেগ কামৰ বাবে বনোৱা হয় ইয়াৰে কিছুমান কাম হ'ল যোগাযোগ ব্যৱস্থা মানে কমিউনিকেশ্যন ছিষ্টেম পৃথিৱীৰ পৰ্যবেক্ষণ বা আৰ্থ অবজাৰ্ভেশ্যন বতৰ বিজ্ঞান যিটো বতৰ মানে ক'ব হেৰি কৰে ক'ত ক'ৰ বতৰ কেতিয়া কি হ'ব সেইটোক কয় মেটিঅৰ'লজি তাৰপিছত আহিলে স্পেচ কল'নাইজেশ্যন বা মানে মহাকাশত যিকোনো কিবা এটা মানে স্থাপন কৰা যেনেকৈ আই এছ এছ ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেশ্যন যিটো মানে স্পেচ ক্ৰাফ্টবোৰৰ দ্বাৰাই বনোৱা হৈছে তাৰপিছত আহিছে আৰু আছে কম নেভিগেশ্যন তাৰপিছত প্লেনেটেৰী এক্সপ্লৰেশ্যন মানে নতুন গ্ৰহৰ সন্ধান কৰা তাৰপিছত মহাকা পৃথিৱীৰ পৰা মানুহ মহাকাশলৈ নিয়া বা বেলেগ বিভিন্ন বস্তু যেনেকৈ লেণ্ডাৰ ৰভাৰ যিবোৰ কাৰ্গ' বুলি কোৱা হয় সেইবোৰ পৃথিৱীৰ পৰা মহাকাশলৈ নিয়া তেনেকুৱাবোৰ কাম হৈছে স্পেচ ক্ৰাফ্টৰ এতিয়া পইণ্ট থ্ৰী যে স্পেচ ক্ৰাফ্টবোৰ কেই প্ৰকাৰৰ স্পেচ ক্ৰাফ্টবোৰ প্ৰধানকৈ দুটা প্ৰকাৰৰ এটা হৈছে ক্ৰিউড স্পেচ ক্ৰাফ্ট আৰু আনটো হৈছে ৰ'বটিক স্পেচ ক্ৰাফ্ট ক্ৰিউড স্পেচ ক্ৰাফ্ট হৈছে যিবোৰ মহা মহাকাশ জানে মহাকাশলৈ মানুহ কঢ়িয়াই নিয়ে সেইবোৰক ক্ৰিউড স্পেচ ক্ৰাফ্ট আৰু মানুহবোৰক ক্ৰিউ বুলি কোৱা হয় চি আৰ ই ডাব্লিউ ক্ৰিউ আৰু দ্বিতীয়তে হৈছে ৰোবটিক স্পেচ ক্ৰাফ্ট ৰোবটিক স্পেচ ক্ৰাফ্টবোৰো মানে কেইবা প্ৰকাৰো আছে কিছুমান ৰোবটিক স্পেচ ক্ৰাফ্ট অট'নমাছলি কাম কৰে যিটো নিজে নিজে কাম কৰে আৰু বা কিছুমানে টেলি ৰ'বটিকেলি মানে ৰিম'ট কণ্ট্ৰল ছিষ্টেম তাৰ ওপৰত ৰিম'ট কণ্ট্ৰল চিষ্টেমটো জানে তেনেকৈ ৰিম ছিষ্টেমৰ কাম কৰে যিবোৰ ৰবটিক স্পেচ ক্ৰাফ্ট বৈজ্ঞানিক গৱেষণা বা গ্ৰহৰ সন্ধানৰ বাবে ব্যৱহাৰ কৰা হয় সেইবোৰক স্পেচ প্ৰভ বোলা হয় উদাহৰণস্বৰূপে ভয়জাৰ ওৱান ভয়জাৰ টু পিয়নিয়াৰ ইত্যাদি বহুত আছে আৰু বহুত মানে স্পেচ ক্ৰাফ্ট আছে আকৌ যিবোৰ ৰবটিক স্পেচ ক্ৰাফ্ট গ্ৰহৰ কোনোবা এটা মহাকাশত কিবা এটা বস্তু বা কোনোবা এটা গ্ৰহৰ চাৰিওফালে সেই নিৰ্দিষ্ট বস্তুটোক মানে পৰ্যবেক্ষণ কৰাৰ বাবে যিবোৰ ৰ'বটিক স্পেচ ক্ৰাফ্ট ব্যৱহাৰ কৰা হয় বা প্ৰস্তুত কৰা হয় সেই ৰ'বটিক স্পেচ ক্ৰাফ্টবোৰক কোৱা হয় আৰ্টিফিচিয়েল ছেটেলাইট বা কৃত্ৰিম উপগ্ৰহ উদাহৰণস্বৰূপে ইনচাত আই আৰ এছ তাৰপৰা স্পুটনিক ওৱান ইত্যাদি বহুত আছে এতিয়া আহিলে যে পইণ্ট ফ'ৰ মহাকাশযান কেনেকৈ মহাকাশলৈ যায় এছ এছ টি অ' টেকন'লজিৰে যিবোৰ মহাকাশযান বনোৱা হয় সেই মহাকাশযানক বাদ দি বাকী সকলো মহাকাশযানকেই মহাকাশলৈ নিবলৈ এ এখন লঞ্চ ভেহিকল বা এটা কেৰিয়াৰ ৰকেট লঞ্চ ভেহিকলটো এটা কেৰি ৰকেটেই হয় ৰকেটেই মানে মহাকাশযানখনক এৰ মহাকাশলৈ লৈ যায় এতিয়া কেনেকে নিয়ে ৰকেটটোৱে মহাকাশযানখন কেনেকে নিয়ে ৰক মানে নিৰ্দিষ্ট এটা মিছনৰ বাবে মহাকাশযানখন এটা নিৰ্দিষ্ট কক্ষপথলৈ নিব লাগে আৰু ৰকেটোৱে মহাকাশযানে মহাকাশযানখন এটা নিৰ্দিষ্ট কক্ষপথত এৰি থৈ আহেগৈ আৰু তাৰ পিছত মহাকাশ ৰকেটটো পুনৰ পৃথিৱীলৈ উভতি আহে আৰু তাৰপৰা তাৰ পৰাই মহাকাশযানখনে সেইটোৰ ভিতৰতে থাকিব নে বেলেগৰ ভিতৰত যাব সেইটো মিছনৰ ওপৰত নিৰ্ভৰ কৰিব আৰু প্ৰায়ভাগ যাত্ৰীবাহী মহাকাশ জানি যিটো ল' আৰ্থ অৰবিট সেই তালৈ পঠিওৱা হয় এইটো মানে পৃথিৱীৰ একদম প্ৰথমটো অৰবিট পৃথিৱীৰ যে সেই পৃথিৱীৰ পৰা মানে যোৱা ফাৰ্ষ্ট অৰবিটটোৱে একেবাৰে তলত যিটো অৰবিট আছে সেইটোকে ল' আৰ্থ অৰবিট বোলা হয় যে কৈছিলোঁ এছ এছ টি অ' এছ এছ টি অ' ফুল মিনিংটো হৈছে যে ছিংগল ষ্টেজ ছিংগল ষ্টেজ টু অৰবিট এছ এছ টি অ' এই এছ এছ টি অ'ৰ টেকন'লজিটো এনেকুৱা যে ইয়াত মানে কোনো কেৰিয়াৰ আৰু কি কোনো লঞ্চ ভেহিকেল নালাগে মানে সেইখন নিজে নিজে যাব পাৰে যেনেকে হেৰিয়াত এই এভেঞ্জাৰখনত যিটো যিখন কুইন জেট আছিলে কুইন জেটখন পৃথিৱীৰ পৰা বেলেগ গঢ়লৈও যাব পাৰে গৈছিলেগৈ তেনেকুৱাই এখন তেনেকুৱা এখন স্পেচ ক্ৰাফ্ট মানে যিখন এইখনৰ ওপৰত ৰিচাৰ্ছ কৰি আছে কিন্তু একদম সম্পূৰ্ণভাৱে সফল হব পৰা নাই বিজ্ঞানীসকল এইটো এটা ৰকেট হিচাপে বনাইছে এছ এছ টি অকেট হিচাপে বহুতো কোম্পেনীয়েও চেষ্টা বহুতো বৈজ্ঞানিকে চেষ্টা কৰি আছে বিভিন্ন বেলেগ বেলেগ কোম্পেনী আছে সেইবোৰেও চেষ্টা কৰিছে নাই এতিয়ালৈকে মানে সম্পূৰ্ণভাৱে সফল হব পৰা নাই নাম্বাৰ ফাইভ স্পেচ ক্ৰাফ্টবোৰ উভ পৃথিৱীলৈ উভতি আহেনে এতিয়া হ'ল যে কথা হ'ল যে প্ৰায়বিলাক স্পেচ ক্ৰাফ্টেই পৃথিৱীলৈ উভতি নাহে কেৱল ক্ৰিউট স্পেচ ক্ৰাফ্টবোৰহে পৃথিৱীলৈ উভতি আহে আৰু এইবোৰ ৰিয়ুজেবল অৰ্থাৎ এইবোৰক আমি বাৰে বাৰে বা বহুবাৰ ইউজ কৰি ব্যৱহাৰ কৰিব পাৰোঁ উদাহৰণস্বৰূপে চাবলৈ গ'লে স্পেচ চাটল অৰবিটাৰ স্পেচ এক্স ড্ৰেগন ছয়ুজ ইত্যাদি বহুত আছে আৰু নাম্বাৰ ছিক্স ইন্ধন স্পেচক্ৰাফ্টে ইন্ধন ক'ৰ পৰা পায় বা ইন স্পেচ ক্ৰাফ্টক কি ইন্ধন লাগে স্পেচ ক্ৰাফ্ট বা স্পেচ ক্ৰাফ্টৰ বিভিন্ন ছিষ্টেমবোৰে কাম কৰিবলৈ হ'লে ইলেক্ট্ৰিক পাৱাৰ লাগিব আৰু যিবোৰ স্পেচ ক্ৰাফ্ট সূৰ্যৰ ওচৰত থাকে সেইবোৰে চ'লাৰ পেনেলৰ সহায়ত সূৰ্যৰ ৰশ্মিৰ পৰা ৰশ্মিৰ পৰা ইলেক্ট্ৰিক পাৱাৰ উৎপন্ন কৰে আৰু যিবোৰ স্পেচ ক্ৰাফ্ট সূৰ্যৰ পৰা দূৰত থাকে সেইবোৰে ওচৰৰ গ্ৰহৰ যিটোত ৰেডিঅ' আইচটক থাৰ্মেল ইলেক্ট্ৰিকৰ থাৰ্মেল ইলেক্ট্ৰিচিটিৰ পৰা ইলেক্ট্ৰিক পাৱাৰ উৎপন্ন কৰে আৰু এই পাৱাৰটো যেতিয়া পাব স্পেচক্ৰাফ্টখনে ইলেক্ট্ৰিক পাৱাৰটো যেতিয়া মানে স্পেচ ক্ৰাফ্টখনত উৎপন্ন হ'ব তেতিয়া সেই স্পেচক্ৰাফ্টত থকা বেটেৰীবোৰ চাৰ্জ হ'ব আৰু যেতিয়া স্পেচ ক্ৰাফ্টখনে কিছুমান ঠাইত কোনো প্ৰধান শক্তিৰ উৎস নাপায় তেতিয়া সেই বেটেৰীৰ পৰা চাৰ্জ লৈ স্পেচক্ৰাফ্টখনে কাম কৰে পইণ্ট ছেভেনটোত ক'ম যে মানে কোনে কোনে স্পেচ ক্ৰাফ্ট এতিয়ালৈকে মহাকাশলৈ পঠাইছে বৰ্তমানলৈকে মহাকাশযান বা স্পেচ ক্ৰাফ্ট পঠাবলৈ সক্ষম হোৱা কেইখনমান দেশ হ'ল ৰাছিয়া আম আমেৰিকা যুক্তৰাষ্ট্ৰ ভাৰত চীন ইজৰাইল ইৰাণ ইউৰোপীয় মহাকাশ সংস্থা আৰু কিছুমান ব্যক্তিগত খণ্ডৰ কোম্পেনী এই ব্যক্তিগত খণ্ডৰ কোম্পেনীত আছে স্পেচ এক্স ব্লু অৰিজিন আৰু বহুতো কিছুমান বহুতো ব্যক্তিগত খণ্ডৰ কোম্পেনী নাম্বাৰ এইট স্পেচক্ৰাফ্টৰ ইতিহাস স্পেচক্ৰাফ্টৰ ইতিহাসত মহাকাশলৈ পঠিওৱা প্ৰথমখন স্পেচ ক্ৰাফ্ট আছিল জাৰ্মানীৰ ভি টু যিখন পঠিয়াইছিল ঊনৈছশ চৌৰাল্লিছ চনত আৰু প্ৰথমটো কৃত্ৰিম উপগ্ৰহ আছিল স্পুটনিক ওৱান যিটো পঠিয়াইছিলে ছ'ভিয় ইউনিয়নে ঊনৈছশ সাতাৱন্ন চনৰ চাৰি অক্টোবৰ তাৰিখে আৰু প্ৰথমখন ক্ৰিউট স্পেচ ক্ৰাফ্ট হ'ল ভষ্টক ৱান যিখন পঠিয়াইছিলে ঊনৈছশ এষষ্ঠি চন আৰু সেইখন মহাকাশযানতেই গৈছিল পৃথিৱীৰ প্ৰথমগৰাকী মহাকাশচাৰী ইউৰী কাগাৰীন এতিয়া যদি আমি ভাৰতৰ ক্ষেত্ৰত চাওঁ ভাৰতৰ প্ৰথমটো কৃত্ৰিম উপগ্ৰহ হ'ল আৰ্যভট্ট আৰু আৰু এইখনেই আছিলে ফাৰ্ষ্ট স্পেচ ক্ৰাফ্ট ভাৰতে মহাকাশলৈ পঠিওৱা আৰু এইটো পঠিয়াইছিলে ঊনৈছশ পয়সত্তৰ চনত আৰু এতিয়ালৈকে ভাৰতে এশ ন বাৰ মুঠ এশ ন বাৰ স্পেচ ক্ৰাফ্ট মহাকাশলৈ পঠাইছে আৰু কিন্তু বহুকেইবাৰ এই কিছুমান মিছন মানে সম্পূৰ্ণ হোৱা নাই মানে সফল হোৱা নাই আৰু যোৱা এই দুহেজাৰ মানে এই দুহেজাৰ বিছ চনৰ সোতৰ নে ষোল্ল জানুৱাৰীতো এখন স্পেচ ক্ৰাফ্ট মহাকাশলৈ পঠাইছে ঊনৈছশ সাতাৱন্ন চনৰ পৰা দুহেজাৰ ওঠৰ চনলৈকে পৃথিৱীৰ পৰা মহাকাশলৈ প্ৰায় আঠ হাজাৰ নশ আঠ হাজাৰ নশখন মানে স্পেচ ক্ৰাফ্ট মহাকাশলৈ পঠাইছে আৰু এতিয়া বৰ্তমান পৃথিৱীক কেন্দ্ৰ কৰি মানে কেন্দ্ৰ কৰি ঘূৰি থকা মহাকাশ কে হৈছে মহাকাজনৰ সংখ্যা দুহেজাৰ দুশ ওঠৰটা ওঠৰটা ছেটেলাইটে মানে পৃথিৱীত ঘূৰি আছে প্ৰদক্ষিণ কৰি আছে আৰু এইখিনিতে এটা কথা কওঁ যোৱা ত্ৰিছ মে' দুহেজাৰ বিছ ত্ৰিছ মেত স্পেচ এক্স আৰু নাচাই লগ লাগি এখন স্পেচক্ৰাফ্ট মহাকাশলৈ পঠাইছে আৰু সেই মহাকাশখন মানে স্পেচ এক্সে পঠিওৱা প্ৰথমখন ক্ৰিউড স্পেচ ক্ৰাফ্ট যি দুজন মহাকাশচাৰী কৈছে নাচাৰ আৰু সেইকাৰ যিটো এটা ব্যক্তিগত খণ্ড স্পেচ এক্স যিহেতু এটা ব্যক্তিগত খণ্ডৰ মহাকাশ গৱেষণা সংস্থা সেইবাবে সেই দিনটো এটা ঐতিহাসিক দিন হিচাপে ধৰা হৈছে কিয়নো ব্যক্তিগত খণ্ডৰ কোনোবা এটা কোম্পেনীয়ে পঠিওৱা প্ৰথমখন মহা যাত্ৰীবাহী মহাকাশযান মহাকাশলৈ উৎক্ষেপণ কৰা হ'ল সেইটো দিনতে আৰু এতিয়া আহক মই কেইখনমান মহাকাশযানৰ ফটো আপোনালোকক দেখুৱাম ব'লক এইখন হৈছে স্পুটনিক ওৱান আৰু এইখন আৰ্যভট্ট স্পেচ চাটল স্পেচ এক্স ড্ৰেগন আৰু এইখন হৈছে মংগল য়ান গতিকে মহাকাশৰ বিষয়ে আমি জানিলোঁ আপোনালোকৰ চাগে বুজি বুজি পোৱাত সিমান অসুবিধা নহ'ল আৰু এটা কথা মহাকাশত থকা হাবল টেলিস্কোপ যে সেই হাবল টেলিস্ক'পো এক প্ৰকাৰৰ ৰবটিক স্পেচ ক্ৰাফ্ট গতিকে আজিলৈ ইমানেই এই ভিডিঅ'টোত যদি ভাল পালে ভিডিঅ'টো চাই তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যদি এইটো চেনেলত আপুনি প্ৰথমবাৰ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব